हेलो एवरीवन वेलकम टू माय चैनल সকলে খবর কেনে আশা করো সকলো ভালে আছে ভালে থাকক দেখা পাইছে গাড়িয়ে গাড়ি একদম পুরা মজা মজা গাড়ি আছে এবলি অল্টো আছে এবলি মারুতি 800 দেখা পাইছে আপোনালোকে আৰু এবলি নেক্সন দেখা পাইছে আৰু একেবাৰে মানে আপোনালোকে দেখা দিছে এইখন দেখা পাইছে নে একেবাৰে নতুন গাড়ি 6 মাহৰ ভিতৰ গাড়ি হয় আৰু ইয়াত কেবাখনো গাড়ি আছে কম নামৰ পৰা ষ্টার্ট হৈছে এখন গাড়ি আৰু লগতে কুইড আছে মানে ভাল ভাল গাড়ি আছে বেছি পুৰণা গাড়ি নাই মানে এখন অকমান পুৰণা হয় যদিও মানে i10খন কিন্তু কুইড এখন নতুন নতুন গাড়ি আছে তো এটা ইমান কোইন থাকো জল জল ভিডিওটো স্টার্ট কৰো তো দেখা পাইছে ভেনিউ 2020 চনৰ গাড়ি হয় এফলাইডি সুইফট 2020 চনৰ দুখনে 20 চনৰ গাড়ি হয় আৰু দুইখন গাড়ি কন্ডিশন মই দেখা দিম একেলগতে আৰু কিবা কি থাকিলে মই ডাইক কৰিম আপোনালোকক এবেলি দেখা পাইছে ভেনিউ ভেনিউ এসএক্স টার্বো মডেল হয় তো এখন ধুনীয়া গাড়ি এখন লক করা আছে মই আপোনালোকক বডিটো ভালকে দেখাই দিছো ए टू जेड गाड़ी कंडिशन देखा पासे पूरा बम्पार टू बम्पार ओरिजिनल पेंटर गाड़ी अपना देखा पासे एफलाइट टर्बो मॉडल है वेन्यू और गाड़ी कंडिशन ये अपना मैं पूरा देखा दी तो चाई लो टायर कंडिशन तो कब लगे ये 2020 सन गाड़ी है बहुत धुनिया गाड़ी यार प्राइस रखा 890,000 टका 890,000 टका अपना एक धुनिया गाड़ी पा जा बम्पार टू बम्पार ओरिजिनल पेंटर एकदम कम चला 2020 सन टॉप मॉडल गाड़ी विथ टर्बो टार्बो इंजिन है तो अपना जो लोब विचार जल्दी आक कन्टेक्ट करो कन्टेक्ट नम्बर दिया है भिडियो देखा पासी अपना और डेसक्रिप्शन तो दिया तो मिस नक जल्दी आ जाक्सट देखा पाया सुइफ्ट सुइफ्ट आस एफलाइट देखा पाया अपना 2020 सन मडले है ये अपना स्पेस लगे जो आप लोब विचार ठीक कर दिया हम और टायर कंडिशन तो देखा पासी अपना टायर कंडिशन बहुते ओके आसे और गाड़ी कंडिशन बहुते भल तो अपना जो लोब विचार सुइफ्ट लो पड़े सुइफ्ट दाम रखा है 6,15,000 টকা 6,15,000 গাড়ি ঠিকই আছে খালি অকমান হুরুফাই স্কেচ লাগি আছে তো এখন ঠিক কৰি দিয়া হ'ব আপোনালোকে ভালকে চাই লোক মই গাড়িখন যিমান পৰা আপোনাক ভালকে দেখাই দিছো তো নেক্সট দেখাই দিছো আপোনাক i20 এক্টিভ এসএক্স মানে এসএক্স মডেলটো টপ মডেল হয় তো গাড়িখন ধুনিয়া হৈ আছে অরিজিনাল কালৰ গাড়ি হয় কিন্তু অকমান স্কেচ লাগি আছে একনট তা বাহিৰে বেলে একো নাই और गाड़ी 2016 सन लास्ट है इनको दाम रखा है 5,50,000 टका और प्राइस निगोसिएट हम आपन लोब विचार i20 एक्टिव लोब विचार लोब पड़े प्राइस प्रति गाड़ी निगोसिएट हम और अफारो चल आस अफार मैं गाड़ी पा जा अल्टो सीरीज तो अपना अल्टो कौन देख एखन अल्टो नल्टो मानने एक बस पुराना आसे मानने बहुत कम कम दिन गाड़ी आसे और अल्टो कौन आसे अल्टो प्राय स्टार्ट से 3,75,000 मान स्टार्ट से 3,90,000 मान लगे आस अल्टो अल्टो कारण आपने कन्टेक्ट कर एक बस पुराना गाड़ी एक बस भर गाड़ी आसे तो आपलोले अल्टो कारण कन्टेक्ट पे कन्टेक्ट नम्बर दिया है मैं प्राइस तो क्या आपको जास्ट कह दी एने प्राइज भर मैं अल्टो पा जा तो एने कंडिशन गाड़ी पा जा अल्टो कौन आए इकने अल्टो कैटेनो आए तो अपना देखा तो एक गाड़ी सीमान प्राइज भर पा जाए तो अल्टो क्या विशेष और नको तो नेक्स्ट देखा पासी एफ 99,000 अपना मारुति 800 पा जा मारुति 800 के सब लगे मैं अपना सकोखे क्या आसे तो अपना चाय लग मारुति 800 बाकी मैं विशेष एक नदेखा तो देखा दी इनखे जो आपे लो विचार मारुति 800 कन्टेक्ट कर फ्लोर अपना देखा दी फ्लोर अपना चाय लग एबार तो मारुति 800 কেনেকে সাবলকে সকলনি আপোনাৰ মাষ্টাৰ পুৰা হৈ আছে মু ভাগ ভিডিও চাই পিনি মাৰুতি 800 সো আপোনালোকে যদি লব বিচাৰে কন্টেক্ট কৰিব মাৰুতি 800 কাৰণে তো এখন মাৰুতি 99,000 ত পাই যাব 2004 মডেল তো এফলাইডি নেক্সন 2021 হয় আৰু ইয়া ভাগৰ প্ৰাইছটো ৰখা হৈছে 9,00,000 টকা আৰু টায়াৰ কণ্ডিশ্যন এয়া দেখা পাইছে আপোনালোকে এফলাইডি গাড়ী কণ্ডিশ্যন বহুতে ধুনীয়া হৈ আছে গাড়ী খালি লেটাৰ হৈ আছে অকণমান গমটো পাইছে ধুলি হৈ আছে কাৰণে আৰু এফলাইডি তো গাড়ী এয়া কণ্ডিশ্যন বাম্পাৰ টু বাম্পাৰ অৰিজিনেল পেইণ্টৰ কোনো স্কেচ নাই সবলৈ গ'লে গাড়ীখন বহুতে ধুনীয়া হৈ আছে আপোনাৰ যদি ল'ব বিচাৰে 2021 চনৰ লাষ্টৰ মডেল হয় আৰু টকা 9,00,000 আপোনালোকৰ আক্সিং হৈছে আৰু আপোনালোকে প্ৰাইচ নিগোচিয়েট হ'ব তো আপোনাৰ চিন্তা কৰিব নালাগে যদি ল'ব বিচাৰে ল'ব পাৰিব মাত্ৰ 6 মাহ পুৰণা গাড়ী হয় ব্ৰেজা তো আপোনালোকে যদি লব বিচাৰে 11,90,000 টকাত আপোনালোকে আম লব পাৰিব এ 05 ৰেজিষ্টাৰ্ড গাড়ী হয় গুলাখাৰ ৰেজিষ্টাৰ্ড টপ মডেল গাড়ী হয় বাম্পাৰ টু বাম্পাৰ অৰিজিনেল পেইণ্টৰ গাড়ী হয়
আৰু দেখা পাইছে আপোনালোকে টায়াৰ কণ্ডিশ্যন, মই দেখাই দিছোঁ আপোনালোকক এবাৰ ছাইড ভিউটো, তো চাই লওক ছাইড ভিউটো ভালকৈ দেখাই দিছোঁ। তো আপোনালোকে যদি ল'ব বিচাৰে ব্ৰেজা তো চাই লওক, ভিতৰটো চাই লওক, বহুতেই ধুনীয়া, চফ্ট আছো আছে। আৰু মই দেখাই দিছোঁ আপোনালোকক এইফালে দি চাউণ্ডটো থাকিবই, এইটো ট্ৰেণ্ডৰ বস্তু হয় আজিকালি। তো যদি আপোনালোকে ল'ব বিচাৰে ল'ব পাৰিব, কণ্ডিশ্যন চাই লওক, এ টু জেড অ'কে আছে, বাম্পাৰ টু বাম্পাৰ অৰিজিনেল পেইণ্টৰ, এখন ছমান হোৱা গাড়ী, স্মাৰ্ট হাইব্ৰিড ইঞ্জিন আছে। তো মাইলেজৰ কাৰণেও চিন্তা কৰিব নালাগে, গাড়ী যথেষ্ট এখন ভাল গাড়ী হয়, 11,90,000 টকা আক্সিং কৰা হৈছে আৰু প্ৰাইচ নিগচিয়েট হ'ব। তো যোনখন গাড়ী কিনিবলৈ গ'লে নাই নাই বুলি ক'লে 16 লাখ টকামান হৈ যায়, কাগজ পত্ৰ কৰি আমি টপ মডেল গাড়ী হয়। তো আপোনালোকে ইমানটো দামত মানে পাই যোৱাটো বহুতে ভাল কথা, ভাল এটা অফাৰ আছে। 2021 চনৰ বলেৰ' পিক আপ আছে, 21 লাষ্টৰ হয়, 20 মডেল আছে বলেৰ' পিক আপ, প্ৰায় 8,40,000 পৰা 7,90,000 টকা এনেকুৱা ৰেঞ্জতে আপোনালোকে বলেৰ' পিক আপ পাই যাব। আৰু 1.3 আছে, 1.70 এখন হয়, সেইখন 1.70 এক্সট্ৰা লং হয়, আৰু 1.3 মডেলো আছে। তো আপোনালোকে যদি ল'ব বিচাৰে তেনেহ'লে বলেৰ' পিক আপ আমাৰ ল'ব পাৰিব, মই বলেৰ' পিক আপখন অলপ দেখাই দিছোঁ, ভিতৰতো এনেকুৱা থাকিব কণ্ডিশ্যন, চব গাড়ী এনেকুৱাই, আপোনালোকে ল'ব লাগে আৰু ডাইৰেক্ট ভাড়া মাৰিব লাগে বিন্দাছ, একো চিন্তা কৰিব নালাগে, একো টেনশ্যন ল'ব কোনো প্ৰয়োজন নাই। ইয়াত বলেৰ' পিক আপ এইখন আজি দেখাইছোঁ, কাইলৈ পৰহিলৈ গুচি যাবলৈ আছে, কোনো গেৰেণ্টি নাই, কাৰণ বহুত জ্বলি যায়গৈ ইয়াৰ পৰা। আৰু কণ্ডিশ্যন এয়া দেখা পাইছে আপোনালোকে, চেচি স্পেন কৰা আছে, প্ৰতিখন গাড়ীতে চেচি স্পেন, ধুনীয়া কথা, কোনো এক্সিডেণ্টেল গাড়ী নহয়, কোনো মেজৰ এক্সিডেণ্টৰ গাড়ীও নহয়। আৰু দেখা পাইছে আপোনালোকে এয়া ফ্ল'ৰখনতে গম পোৱা যায় গাড়ী কেনেকুৱা হৈ আছে, পুৰা বডি বনোৱা আছে, ইখন গাড়ীও এনেকুৱা হাফ বডি বনোৱা আছে, এখন পুৰা বেছি অলপ বডিটো বনোৱা আছে। তো দেখা পাইছে গাড়ী, প্ৰতিখন গাড়ীয়ে ভাল গাড়ী। তো আপোনালোকে প্ৰাইচটো কথা ক'লোৱে মই, আপোনালোকে ধুনীয়াকৈ চাই ল'ব, তো সেইটো ৰেঞ্জৰ ভিতৰতে আপোনালোকে বলেৰ' পিক আপ পাই যাব উইথ ট্ৰেন্সফাৰ। তো নেক্সট অল্ট' দেখা পাইছে, অল্ট'টো কথা কৈছে, এখন অল্ট' K10 হয়। তো অল্ট' K10 আপোনাৰ ভালকৈ চাই লওক, ডাক পুৰণা গাড়ী হয়, যদি ল'ব বিচাৰে আমাৰ ল'ব পাৰিব, গাড়ী এখনো বহুত ধুনীয়া হৈ আছে, কণ্ডিশ্যন VXI মডেল হয়। তো আপোনালোকে চাই লওক গাড়ীখন, এই 03 ৰেজিষ্টাৰ্ড গাড়ী হয়, ডাক পুৰণা গাড়ী হয়। তো প্ৰাইচটো কোৱাই আছে, তো সেইটো প্ৰাইচৰ ভিতৰতে আপোনালোকে অল্ট'খিনি পাব। এইফালে দি i10 দেখা পাইছে, বহুতে কম দামৰ গাড়ী বিচাৰি থাকে। তো সেইকাৰণে দেখাই দিছোঁ আপোনালোকক i10, 2011 চনৰ গাড়ী হয়, 1,85,000, স্পৰ্টছ মডেল হয়, 1.2 লিটাৰ ইঞ্জিন হয়। তো আপোনালোকে যদি ল'ব বিচাৰে ল'ব পাৰিব, গাড়ীৰ কণ্ডিশ্যন ধুনীয়া আছে, কিন্তু বেছি মানে কি হয় ইয়েৰটো পাব ইয়াত চলাবলৈ কেইদিনমান, আৰু আপোনালোকে বেছি কম দামতো গাড়ী নিবিচাৰিব, হয়নে নহয়? কাৰণ বেছি কম দামৰ গাড়ী বিচৰাটো মেইন কথা নহয়, কাৰণ আপোনালোকে ইফালে ইয়েৰটোৰ কথা চাব লাগিব, ডকুমেণ্টেশ্যনৰ কথা চাব লাগিব, পিছত যদি আপ টু ডেট কৰিব নোৱাৰে তেনেকৈ এনেইতো পইচাটো ৱেষ্ট অফ মানি ন, চাবলৈ গ'লে এনে পইচাটো উৰুৱাইতো লাভ নাই, তাতকৈ দুই এদিন চলাব পৰা ভাল গাড়ী এখন কেইটকামান দি পিনি লোৱাটো ভাল, এনেই টকা 90,000-99,000 টকা বা 1,00,000-1.5 লাখ টকাত মানে যি টি গাড়ী বিচৰাটো মানে আপোনালোকে এইটো ভুল কাম কৰে, মানে ডাইৰেক্ট ক'বলৈ গ'লে, সেইকাৰণে নিজে ভালকৈ চাই ল'ব। কাৰণ মইতো কিনো, মই আপোনালোকৰ ভাষাতে ভালটো কথাই ক'ম, ইয়াত একো বেয়াটো ক'বলৈ মোৰ কোনো প্ৰয়োজনো নাই, কাৰণ আপোনালোকে মোৰ চেনেলটো চাই, যিহেতু আপোনালোকৰ মোৰ ওপৰতে বহুতে এনেকৈ গাড়ীও লয় ন মোৰ কথাৰ ওপৰতে। তো এইফালে দেখা পাইছে ৱেগেনাৰ, ইয়াৰ ভাষাত প্ৰাইচ ৰখা হৈছে 5,50,000 টকা, 20 লাষ্টৰ গাড়ী হয়, বহুতে ধুনীয়া গাড়ী, খালি অলপ স্কেচ লাগি আছে, এনেকুৱা সৰু সৰু স্কেচ লাগি আছে। তো এইখিনি ঠিক কৰি দিয়া হ'ব যদি ল'ব বিচাৰে, গাড়ীৰ কণ্ডিশ্যন দেখা পাইছে বহুতে ধুনীয়া, আৰু চাই লওক, মই দেখাই দিছোঁ যিমানখিনি পাৰোঁ আপোনালোকক, আপোনালোকৰ কথা যোনখনকে আপোনাৰ ল'ব বিচাৰে তো ল'ব পাৰিব। এইফালে দেখা পাইছে ব্ৰেজাৰো আছে, ব্ৰেজাৰ আৰু দুখন আছে, তো এইফালে টায়াৰ কণ্ডিশ্যন দেখা পাইছে ৱেগেনাৰ ভাগৰ, মই দেখাই দিছোঁ। আৰু এইফালে দি ব্ৰেজাৰ বোলে হোৱাইট ব্ৰেজাৰ আছে, 2021-2022 ব্ৰেজাৰ আছে, ইফালে ছমাহ পুৰণাখন দেখাই আহিলোঁ আপোনালোকক, আপোনালোকে দেখিলে সেইখন, তাৰপিছত এইফালে দি চাই লওক, এইখিনি গাড়ী আপোনালোকে ইয়াৰ প্ৰাইচটো ৰখা হৈছে 890, আৰু ইখনৰ প্ৰাইচ ৰখা হৈছে 870, 8,90,000-8,70,000 টকাত আপোনালোকে 22 গাড়ী, 21 লাষ্টৰ গাড়ী সকলোখিনি পাই যাব, কণ্ডিশ্যন এয়া, আপোনাৰ চাই লওক, প্ৰাইচটো এনেই কাকো হোৱা নহয়, চাবলৈ গ'লে প্ৰাইচ নিগচিয়েট হ'ব, আৰু এনেকুৱা এটা প্ৰাইজত এনেকুৱা গাড়ীয়ে পাব, কণ্ডিশ্যন দেখা পাইছে বহুত ধুনীয়া হৈছে, আৰু বিশেষ চলা গাড়ীও নহয়, ভাল গাড়ীয়ে, টায়াৰ কণ্ডিশ্যন দেখা পাইছে আপোনালোকে, সকলোখিনি অ'কে আছে। তো ঠিক তেনেদৰে আপোনালোকে ৰেফিল দেখা পাইছে, এখন গাড়ীও পুৰা অ'কে হৈ আছে, একদম ধুনীয়া কণ্ডিশ্যনৰ গাড়ী,
যদি আপনাদের ব্রেজার লোক বিচার লোক পড়ি আরাম এখনো ভিতর সাইড আপনাদের এখন লক করা আছে। তো এখন মানে পাশে দেখা দিম আপনার যদি আপনাদের চাব বিচার তো মানে আগের ভিতর দিয়া আছে চাই লোক আপনাদের। তো এখনো বহু ধুনিয়া কন্ডিশনের গাড়ি হয়। এটি নেক্সট দেখা আসো i20 টপ মডেল আস্থা আর কন্ডিশন দেখা পিছে 2021 সনের গাড়ি হয়। ইয়ার প্রাইসটু মানে এটা কে নিদ আপনাদের ভালকে চাই লোক আর আগের ভিতর মানে অলরেডি প্রাইস কয়ে আছে আপনি যদি লোক বিচার লোক পড়ি আরাম এখন বহুতে ধুনিয়া আছে মানে কি কম আপনাদের ভালকে চাই লোক সকলখিনি কন্ডিশন লোকে আর এপ্লেটি আউটটু থাকবই সানরুফ। তো এয়া তো আজি ভিডিও চাই কেনে পালে জানাব আর এনেক মন দিল কারণে বহু বহু ধন্যবাদ। আর বহুতখিনি গাড়ি আছে ডিলারত নাই স্টকত আছে দেখা নাই মানে আপনার সকলখিন দেখাব নো। তো চাই লোক আপনার নিজের কথা আর কিবা যদি গাড়ি বিষয়ে কিবা কথা যদি আপনাদের খুঁজব বিচার বা জানি বিচার তাহলে বা কিবা ভিডিও যদি লাগে আপনাদের আপনাদের মোক কমেন্ট করব কল করব সকলখিনি জানা পারিব মই সকলখিনি কারণে আপনাদের লগত রেডি আছো কবলে। তো এ যদি ভাল পাইছে তাহলে লাইক শেয়ার এন্ড সাবস্ক্রাইব করতে নাপাহরিব। আজিলে বাই বাই নেক্সট ভিডিও লগ পাই আসো।